নমস্কাৰ উষা খেলনুম ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আজি আপোনালোকক দেখুৱাবলৈ লৈছোঁ আমি হাতে বোৱা হেণ্ডলুমৰ কটন নুনিৰ মেখেলা চাদৰ, হেভি ৱৰ্ক থাকিব গেৰু ডিজাইনৰ, আৰু ল'ব পাৰিব মাত্ৰ 2550 ৰুপিজত, 2550 টকাত ল'ব পাৰিব। এইখন চাদৰ হৈ চাব পাৰে, গোটেই চাদৰখনতে ডিজাইন কৰা হৈছে আপোনাৰ, আৰু এইটো গেৰু থাকিব, মাজত গেৰু ডিজাইন থাকিব, বেছ মৰম লগা হয়, কালাৰ কম্বিনেশ্যন চাব পাৰে কাপোৰযোৰৰ, মাল্টি কালাৰৰ সূতাৰে কাম কৰা হৈছে। এইটো আঁচলটো থাকিব আৰু এইখিনি থাকিব চাদৰৰ ছাইড পাৰিখিনি, বেছ মৰম লগা কাপোৰযোৰ, গোটেই গাতে ঘনকৈ বুটাখিনি আছে। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলাখন, এইখন থাকিব মেখেলা, মেখেলাটো ঠিক ওপৰলৈকে কাম কৰা হৈছে, এইখন মেখেলা থাকিব। আৰু ইয়াৰ লগতে থাকিব ব্লাউজৰ পিচটো, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে আৰু ব্লাউজৰ পিচটো কটনত থাকিব। এই কাপোৰযোৰ ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ গ্ৰীণ কালাৰত আছে আপোনাৰ, ৰাণী পিংক কালাৰ সূতা আৰু ৰয়েল ব্লু কালাৰ সূতাৰে কাম কৰা হৈছে। এইখন চাদৰ থাকিব, গোটেই চাদৰখনতে চাব পাৰে বুটা দিয়া হৈছে। আৰু এইটো থাকিব আপোনাৰ গেৰুটো, মাজত গেৰু ডিজাইন থাকিব, আৰু এইখন চাদৰখন থাকিব, এইটো আঁচলটো থাকিব চাব পাৰে, এইটো আঁচলটো আহিব, আৰু এইখিনি থাকিব চাদৰৰ ছাইড পাৰে এইখিনি। আৰু যদি আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই ভাল পাই আছে, তো লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, কাৰণ ছাবস্ক্ৰাইব কৰিলেহে আপোনালোকে আমাৰ ভিডিঅ' ন'টিফিকেশ্যনবোৰ পোনপটীয়াকৈ পাব আৰু ভিডিঅ'টো আপলোড হোৱাৰ লগে লগে আপোনালোকে চাব পাৰিব। এইটো থাকিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ এযোৰ চাব পাৰে, এইযোৰ পিকক ব্লু কালাৰত আছে আপোনাৰ, কফি কালাৰ সূতা আৰু ব্লেক কালাৰ সূতাৰে কাম কৰা হৈছে, মেৰুন কালাৰ আৰু ব্লেক কালাৰ। এইখন চাদৰ থাকিব, গোটেই চাদৰখনতে বুটা আছে আৰু এইটো থাকিব আপোনাৰ মাজৰ গেৰুটো, এইখন চাদৰ হয়, গোটেই চাদৰখনতে কাম কৰা হৈছে। আৰু আপোনালোকে কোৱালিটিটো ভাল পাব, প্ৰিমিয়াম কোৱালিটিৰ, বেছ মৰম লগা হয়, হাতে বোৱা হেণ্ডলুমৰ হয় কটন নুনি। আৰু ইয়াৰ লগত মেখেলাখন থাকিব, এইখন থাকিব মেখেলা, মেখেলাটো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, এইখন মেখেলা হয়। আৰু ইয়াৰ লগত থাকিব চাদৰৰ ছাইড পাৰি আৰু ব্লাউজৰ পিচটো, এইখিনি থাকিব আপোনাৰ চাদৰৰ ছাইড পাৰিখিনি আৰু এইটো ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰো চাব পাৰে, এইযোৰ বেবী পিংক কালাৰত আছে আপোনাৰ, পিকক ব্লু কালাৰ আৰু বেবী পিংক কালাৰ সূতাৰে কাম কৰা হৈছে আৰু গোল্ডেন গুণাৰে কাম কৰা হৈছে। আৰু গুৱাহাটীত আপোনালোকক আমাৰ এড্ৰেছটো জনাই দিওঁ, গুৱাহাটীত আমাৰ এড্ৰেছটো হৈছে পোচা, গুৱাহাটী ক্লাব আমবাৰী, বুঢ়ামজিদ কমপ্লেক্স, অপজিট উইণ্ড্ৰপ হস্পিটেল আৰু জাগৰণ। আৰু গুৱাহাটীতে আমাৰ আৰু এটা ব্ৰাঞ্চ আছে, সেইটো আছে ফেঞ্চি বজাৰত, SRCB ৰোডত, ফল মাৰ্কেটৰ ওচৰত, নিউ মাৰ্কেটৰ ঠিক অপজিততে, আৰু এটা আপোনাৰ ফল মাৰ্কেটৰ ঠিক অপজিততে আছে। আপোনালোকে আহিব পাৰে, আমাৰ কালেকশ্যনবোৰ চাব পাৰে। আৰু যিটো ফেঞ্চি বজাৰৰ ফোন নাম্বাৰ এবাৰ আপোনালোকক জনাই দিওঁ, নাম্বাৰটো হৈছে 7099399008। এই নাম্বাৰটোত কণ্টেক্ট কৰি আপোনালোকে ফেঞ্চি বজাৰ আমাৰ ব্ৰাঞ্চত আহিব পাৰে আৰু হোলচেলত বহুতেই ধুনীয়া ধুনীয়া কালেকশ্যন আপোনালোকে নিজৰ ব্যৱহাৰৰ বাবে ল'ব পাৰিব। এইযোৰ চাব পাৰে, বেছ মৰম লগা হয় এই কাপোৰযোৰো, এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰো চাব পাৰে, এইযোৰ ক্ৰীম কালাৰৰ ওপৰত আপোনাৰ ক্ৰীম কালাৰ সূতা আৰু কফি কালাৰ, মেৰুন কালাৰ সূতাৰে কাম কৰা হৈছে, এখন চাদৰ থাকিব, কালাৰ কম্বিনেশ্যনটো বহুতেই মাইল হয়, বহুত ধুনীয়া কাপোৰযোৰৰ কালাৰ কম্বিনেশ্যন। আৰু এইটো গেৰু থাকিব মাজত, গেৰু ডিজাইন থাকিব, চাদৰখন চাব পাৰে, বেছ ধুনীয়া আপোনাৰ, হেভি আছে ডিজাইনবিলাক। আৰু এইটো আঁচলটো থাকিব আৰু এইখিনি থাকিব চাদৰৰ ছাইড পাৰিখিনি, এইখিনি চাদৰৰ ছাইড পাৰি থাকিব, পাৰিখিনিও একদম চিম্পুলকৈ দিয়া হৈছে, বহুতেই ধুনীয়া। আৰু ইয়াৰ লগত থাকিব আপোনাৰ মেখেলা, এইখন থাকিব মেখেলাখন, মেখেলাখনতো ঠিক তেনেকৈ ওপৰলৈকে কাম কৰা হৈছে, এইখন মেখেলা থাকিব। ইয়াৰ লগতে থাকিব আপোনাৰ ব্লাউজৰ পিচটো, এইটো আহিব ব্লাউজৰ পিচ, ব্লাউজৰ পিচৰ হাতৰ বাবে এটা চিম্পুলকৈ পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 ৰুপিজত, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ বিস্কিট কালাৰৰ ওপৰত আছে আপোনাৰ, কফি কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে।
আৰু যদি আপোনালোকৰ আমাৰ কাপোৰবোৰ পছন্দ হৈছে তেতিয়াহ'লে কাপোৰযোৰ এটা স্ক্ৰীনশ্বট লৈ আমাৰ স্ক্ৰীনত থকা নাম্বাৰকেইটাত আপোনালোকে পঠাব পাৰে বা বুক কৰিব পাৰিব। কিন্তু উইদাউট পে'মেণ্টত আমাৰ বুকিংটো কনফাৰ্ম নহ'ব, পে'মেণ্ট কৰাৰ পাছতহে বুকিংটো কনফাৰ্ম হ'ব। গুৱাহাটীৰ ভিতৰত আপোনালোকে কেছ অন ডেলিভাৰী ল'ব পাৰিব, যাৰ শ্বিপিং চাৰ্জটো এক্সট্ৰা হ'ব। আৰু গুৱাহাটীৰ বাহিৰত মানে গুৱাহাটী অসমৰ ভিতৰত DTDC কুৰিয়াৰ যোগেদি যিটো যাব সেইটো আপোনাৰ শ্বিপিংটো ফ্ৰী থাকিব, আৰু অসমৰ বাহিৰত আহিলে শ্বিপিংটো এক্সট্ৰা থাকিব। আৰু আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰকেইটা এবাৰ আপোনালোকক জনাই দিওঁ। এটা নাম্বাৰ হৈছে 9101063874 আৰু এটা নাম্বাৰ হৈছে 8403969782। এই নাম্বাৰকেইটাতে আপোনালোকে কাপোৰযোৰ এটা স্ক্ৰীনশ্বট লৈ পঠাব পাৰিব আৰু বুক কৰিব পাৰিব। এইযোৰ চাব পাৰে, বেছ মৰম লগা হয় কালাৰ কম্বিনেশ্যন কাপোৰযোৰৰ। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 rupees, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ গ্ৰে কালাৰৰ ওপৰত আছে, আপোনাৰ য়েল্ল' কালাৰ সূতা আৰু হোৱাইট গুণাৰে কাম কৰা হৈছে। আৰু যদি কোনোবা ব্যৱসায়ী নিজৰ ব্যৱসায়ৰ বাবে ল'ব বিচাৰে তেতিয়াহ'লে আমাৰ স্ক্ৰীনত দিয়া নাম্বাৰকেইটাত আমাৰ লগত যোগাযোগ কৰিব পাৰে। আৰু নিজৰ ব্যৱসায়ৰ বাবে হোলচেলত ফেঞ্চি বজাৰ আৰু গুৱাহাটী ক্লাব আমবাৰী দুইটা ব্ৰাঞ্চৰ পৰাই ল'ব পাৰিব। আমাৰ প্ৰাইচবিলাক একেবাৰে ৰিজনেবল হ'ব, আৰু আমাৰ মানে নিজৰ মেনুফেক্সিং আছে, হোলচেল আছে, সেইকাৰণে প্ৰাইচবিলাক আমাৰ একেবাৰে ৰিজনেবল হয়, আনতকৈ বহুতেই কম পাব। আৰু এখন মেখেলা হৈ চাব পাৰে, মেখেলাখনতো ঠিক তেনেদৰে ওপৰলৈকে কাম কৰা হৈছে, এখন মেখেলা থাকিব, বেছ মৰম লগা হয় কালাৰ কম্বিনেশ্যন কাপোৰযোৰৰ। আৰু ইয়াৰ লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো, ব্লাউজৰ পিচটো কিন্তু কটনত আহিব, চাব পাৰে ব্লাউজৰ পিচটো কটনত আছে। আৰু ইয়াৰ হাতৰ বাবে ব্লাউজৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 rupees, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰো চাব পাৰে, এইযোৰ বিস্কিট কালাৰৰ ওপৰত আপোনাৰ বেবি পিংক কালাৰ সূতা আৰু হোৱাইট সূতাৰে কাম কৰা হৈছে, এখন চাদৰখন থাকিব। আৰু যদি আপোনালোকে কাপোৰযোৰ ৰেডি কৰাব বিচাৰে যেনেকৈ চাদৰৰ চাইড পাৰি, দহি, মেখেলা, এই সকলোখিনি কাম আমাৰ ইয়াতে কৰা হয়। ডিজাইনাৰ ব্লাউজ, লেহেঙ্গা, কুৰ্তি সকলোবোৰ চিলোৱা হয়। আপোনালোকে অনলাইন মেজাৰমেণ্ট দি বা দোকানত আহি মেজাৰমেণ্ট দি আমাক অৰ্ডাৰ দিব পাৰে বা চিলোৱাব পাৰে। এইযোৰ চাব পাৰে, গোটেই কাপোৰযোৰতে বহুতেই মৰম লগা কাপোৰযোৰ, বুটা দিয়া হৈছে, বেবি পিংক কালাৰ আৰু হোৱাইট কালাৰ সূতাৰে কাম কৰা হৈছে। আৰু প্ৰত্যেকযোৰ কাপোৰ বেছিভাগ হোৱাইট সূতাৰেই কাম কৰা হৈছে। এখন চাব পাৰে মেখেলা, আৰু ইয়াৰ লগত ব্লাউজৰ পিচটো কিন্তু কটনত আহিব, এইটো ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 rupees, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। এইযোৰ চাব পাৰে, এইযোৰ অৰেঞ্জ কালাৰৰ ওপৰত আপোনাৰ য়েল্ল' কালাৰ সূতা আৰু আপোনাৰ গোল্ডেন গুণা আৰু হোৱাইট গুণা দুটা গুণাৰে কাম কৰা হৈছে, এখন চাদৰ থাকিব। আৰু সোমবাৰৰ পৰা দেওবাৰলৈকে গোটেই সপ্তাহে আমাৰ দোকান খোলা থাকে, ৰাতিপুৱা 10টাৰ পৰা গধূলি 8:30টালৈকে আপোনালোকে আমাৰ দোকান খোলা পাব, আহিব পাৰিব। আৰু নতুন নতুন পূজাৰ বাবেই আমাৰ কালেকশ্যনবিলাক বহুত ধুনীয়া ধুনীয়া নতুন কালেকশ্যন আহি পৰিছে, আপোনালোকে আহিব পাৰে, নিজৰ পচন্দৰ কাপোৰযোৰ ল'ব পাৰে। আৰু এখন চাব, এইযোৰ চাব পাৰে, বেছ মৰম লগা হয় এইযোৰ কাপোৰো, অৰেঞ্জ কালাৰৰ ওপৰত আছে আপোনাৰ হোৱাইট গুণা আৰু গোল্ডেন গুণা দুইটা গুণাৰে কাম কৰা হৈছে, পিচ প্লাছ অৰেঞ্জ হয় কালাৰটো, একেবাৰে প্ৰপাৰ অৰেঞ্জো নহয় কিন্তু আপোনাৰ কেমেৰাত অলপ অৰেঞ্জ আহি গৈছে, অৰিজিনেলি কিন্তু কাপোৰযোৰ বহুতেই ধুনীয়া দেখিবলৈ। এইখিনি থাকিব চাদৰৰ চাইড পাৰি, আৰু এইটো ব্লাউজৰ পিচৰ হাতৰ বাবে এটা পাৰি দিয়া হৈছে। এই কাপোৰযোৰো ল'ব পাৰিব আপোনালোকে মাত্ৰ 2550 rupees, 2550 টকাত এই কাপোৰযোৰ ল'ব পাৰিব। আৰু ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্টত জনাব। ধন্যবাদ।